আপ নেত্রী মাসুমার বিরুদ্ধে গোচর তরিছে তেওঁৰ ব্যক্তিগত সহায়কাৰী। হয় লাহে লাহে যেন খোল খাইছে মাসুমার মুখা, কারণ তেওঁৰ ব্যক্তিগত সহায়িকা মনোয়ারা বেগমে এজাহাৰ দাখিল কৰিছে হাতীগাঁৱৰ আৰক্ষী চকীত। হাতীগাঁও আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে আৰু সেই এজাহাৰখনত উল্লেখ আছে যে মাসুমা বেগমে কেনেকৈ ধন লুটিছে, অৰ্থাৎ যিখিনি চৰকাৰী আঁচনি আছে, হিতাধিকাৰী আঁচনি আছে, সেই আঁচনিৰ নামত মাসুমাই লুটিছে টকা অৰ্থাৎ ধন, আৰু তাত ব্যৱহাৰ কৰা হৈছে এইগৰাকী ব্যক্তিগত সহায়িকা মনোয়ারা বেগমক। মনোয়ারা বেগমে নিজ মুখে স্বীকাৰ কৰিছে যে তেওঁ নিজেও আচলতে এই গোটেই কথাখিনিৰ সৈতে জড়িত হৈ আছে, কাৰণ যেতিয়াই তাত ৰেচন কাৰ্ডৰ বিনিময়ত তেওঁলোকে টকা উঠায় বা তেওঁলোকে অৰুণোদয় আঁচনিৰ নামত তেওঁলোকে টকা লয়, 2000 টকা লয়, 1000 টকা লয়, মানুহ চাই টকা লয়, লগতে গৌ পালনৰ যি প্ৰজেক্ট বা যি আঁচনি আছে তাৰ বিনিময়তো তেওঁলোকে টকা লয়। গতিকে সেই টকা, আনকি সেই টকা লোৱাৰ প্ৰমাণ পত্ৰ প্ৰমাণসহ তেওঁ দিব বা দাখিল কৰিব বুলি ইতিমধ্যে মনোয়ারা বেগমে কৈছে। কিন্তু এই যি অভিযোগ, সেই অভিযোগ কিমান সত্য সেয়া এতিয়ালৈকে যিহেতু প্ৰমাণিত নাই হোৱা, কাৰণ এখন এজাহাৰ দিয়া হৈছে, সেই এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিব আৰু তাৰপিছতে সকলোখিনি কথা জলজট পলপটকৈ ওলাব। মুখ্যমন্ত্ৰীগৰাকীয়ে সততে কয় যে কোনো কাৰণতে দুৰ্নীতি হ'ব নালাগে। এতিয়া জলজল স্পষ্ট হৈ পৰিছে যে আপৰ কাউঞ্চিলাৰগৰাকী আছে 42 নং পাৰিষদৰ মাসুমা বেগমে কি ধৰণে দুৰ্নীতি কৰিছিল আৰু দুৰ্নীতিৰ প্ৰমাণৰ কথা জিকুত ৰাজা কি হিচাপে নিজে ওলাই আহিছে। তেখেতৰ সহায়িকাগৰাকীয়ে মনোয়াৰা বেগমে নিজেই তেখেতে এজাহাৰত উল্লেখ কৰিছে যে মোৰ জৰিয়তে কিদৰে ধন সংগ্ৰহ কৰিছিলে। এতিয়া কথা হৈছে যে আপৰ এগৰাকী পাৰিষদে তেওঁৰ যিটো কাৰ্যালয়, সেই কাৰ্যালয়টো তেওঁ ধন ঘটাৰ বাবে কাৰ্যালয়টো খুলি লৈছে নেকি, অৰ্থাৎ এতিয়া মনোয়াৰা বেগমে এটা কথা উল্লেখ কৰিছে যে তেওঁক এনেকৈ ভাবুকি দিয়া হৈছে, যদিহে তই বাহিৰত কথাবোৰ উলিয়াও তেতিয়াহ'লে তোক মাৰি পেলাম বা তেওঁক মৃত্যুৰ ভাবুকি দিয়া হৈছে, য'ত তেওঁ শংকিত হৈ পৰিছে। তোমাৰ কি হয় জানো, কামত ৰাখিছা, কামৰ ইয়াত ৰাখিব দিয়া, মোক দম দিলে, কৈ এইবিলাক কথা যদি বাহিৰত যায় তোমাক একদম কাটি টুকুৰা কৰি দিম, তুমি নাজানা মোৰ দেউতাৰ পিষ্টল আছে, ডাইৰেক্ট গুলিয়ে মাৰি দিম, অপেন দম। মই আকৌ ভয় খাই গ'লোঁ, মই এইবিলাক কি, মই ভয়তে কৈছোঁ ঠিক আছে আপোনালোকৰ মেটাৰ, আপোনালোকে কি কৰি থাকক, মই কাকো নকওঁ, কথাটো ৰৈ গ'ল। সেনেকুৱা চলি আছে চলি আছে, দুমাহ আগত বাইদেউ ক'লে কয় তোমাক চেলাৰি দিব নোৱাৰোঁ, তুমি অফিচ খুলিব নালাগে। কৈছোঁ হ'ব পাৰে, চেলাৰি কৈ আছে, কয় 25,000 টকা চেলাৰি পাওঁ, মইতো 25,000 তোমাক মই 5,000 দিব নোৱাৰোঁ, দুমাহে দিছে দুবছৰত, তাকো দিব নোৱাৰোঁ বুলি কৈছে। এতিয়া মই জানো এটা এটা চাইন মাৰিলে 15,000-5,000 তলত মানে একদম নলয়, সৰু কামত পইচা কেনেকুৱা নাই, পইচাটো আছে, ফৰ্ম যদি এটা ফৰ্ম এটা চাইন যদি পইচা নোহোৱাকৈ নকৰে সেই মানুহজনৰ পইচা কিয় নাথাকিব, থাকিব। তাৰপিছত কি কৰিলোঁ মই, তাও মই একো কোৱা নাই, চুপচাপ আছোঁ। কালি যোৱাকালি কি কৰিলে, 3 তাৰিখ হৈছিলে, কালি ৰাতি মাজৰ পৰা দুজনী লেডি পঠাইছে মোক দম দিবৰ কাৰণে, মাৰিব গৈছে, বাইদেউক ফোন মাৰি আছোঁ, বাইদেউ ফোন বিজি, লাষ্টত চাওঁ সেই ছোৱালীজনীৰ মোবাইলত চাওঁ বাইদেউৰ ফোন লগা আছে, মানে সিহঁতে মোক দম দি আছে, বাইদেউ শুনি আছে ঘৰৰ পৰা, মই বাইদেউক ফোন মাৰি আছোঁ যে বাইদেউক কিবা এটা হেল্প কৰিব, সিহঁতে কিয় আহিছে মোক বাইদেউৰ কথা কৈ, বাইদেউ পঠাইছে মোক দম দিবৰ কাৰণে, কৈ তুমি কাৰোবাক কিবা কৈছা নেকি, একদম বোলে কাটি পেলাম বোলে যদি এইবিলাক কথা ওলায়। মনোয়াৰা বেগমক মৃত্যুৰ ভাবুকি প্ৰদান কৰা হৈছে যাতে তেওঁ বাহিৰত মুখ নুখুলে, কিন্তু ইতিমধ্যে মনোয়াৰা বেগমে মুখ খুলিছে। তেওঁ কৈছে যে তেওঁ কেনেকৈ মাৰিবলৈ আহিছিল, কেইবাগৰাকীও মহিলা আহিছিল আৰু মাসুমা বেগমে তেওঁক কোনো ধৰণৰ সহায় আগনবঢ়ালে, যি সময়ত তেওঁলোকে পিষ্টল দেখুৱাবলৈ আহিছিল বা ভাবুকি প্ৰদান কৰিবলৈ আহিছিল বা তেওঁক দম দিবলৈ আহিছিল তেতিয়া তেওঁ ফোন কৰিছিল, সেই ফোন আনকি মাসুমা বেগমে সেই সময়ছোৱাত নুঠালে, ৰিচিভ নকৰিলে। আৰু তাৰপিছতে তেওঁ আহিছে আৰক্ষী থানালৈ, হাতীগাঁও আৰক্ষী চকীত তেওঁ এক এজাহাৰ দাখিল কৰিছে আৰু সেই এজাহাৰৰ ভিত্তিত ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিব। কিন্তু কথা হৈছে যে হিতাধিকাৰী আঁচনিৰ নামত সঁচাকৈয়ে আপৰ পাৰিষদগৰাকীয়ে টকা লৈছিল।